এহাল তারকা দম্পতি। বিবাহৰ পাছতো বহু চৰ্চিত বিৰাট আৰু অনুষ্কাৰ জুটি। বিৰাট কোহলিক সহধর্মিনী অনুষ্কাই কি বুলি মাতে মৰমত প্রকাশ পালে ফটোৰ কমেন্টত। এটা কমেন্টক লৈ সোশ্যাল মিডিয়াত তুমুল চৰ্চা। কোহলিৰ ফটোত কমেন্ট কৰিলে অনুষ্কা শর্মায়। টিম ইণ্ডিয়া আৰু বিৰাট কোহলি এতিয়া অনুশীলনত ব্যস্ত, কাৰণ ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট মেচ সমাগত। ইয়াৰ মাজতে স্বাস্থ্য পৰীক্ষাত প্ৰকাশ পালে বিৰাটৰ কৰোণা পজিটিভ। বাধাগ্ৰস্ত হৈছে প্ৰস্তুতি। এসময়ত প্ৰেমৰ সম্পৰ্কেৰে বান্ধ খোৱা বিৰাট আৰু অনুষ্কা বিবাহৰ পাছতো অনুৰাগীৰ মাজত খুবেই চৰ্চিত। দুয়োৰে প্ৰায় মুকলিকৈ নিজৰ প্ৰেমৰ ভাৱ প্ৰকাশ কৰে। এই ক্ষেত্ৰত তাৰকা দম্পতীৰ নাই যেন কোনো লোকঢাক। তাকেই পুনৰবাৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰমাণ কৰিলে বিৰাট আৰু অনুষ্কাই। শেহতীয়াকৈ বিৰাটে ছ'চিয়েল মিডিয়াত অনুশীলনৰ এখন ফটো শ্বেয়াৰ কৰিছে। স্বাভাৱিকভাৱেই বিৰাট কোহলিৰ অনুৰাগীসকলে এই বিশেষ ফটোত কৰিলে কমেণ্ট। পিছে এই অনুৰাগীৰ কমেণ্টৰ মাজত দেখা গ'ল পত্নী অনুষ্কাৰ এটা আকৰ্ষণীয় মন্তব্য। এই বিশেষ ফটোখনত কিউটি বুলি কমেণ্ট কৰিলে অনুষ্কাই। ইয়াৰ পাছতে ছ'চিয়েল মিডিয়াত অনুৰাগীৰ মাজত দেখা গ'ল উৎসাহৰ ঢল। উল্লেখযোগ্য যে দুই বছৰ ধৰি বিৰাটৰ পেটৰ পৰা অহা নাই কোনো শতৰাণ। 2019 চনৰ নৱেম্বৰতে বাংলাদেশৰ বিৰুদ্ধে বিৰাটে কোবাইছিল শতক। অনুৰাগীসকলে আশা কৰিছে ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট মেচত বিৰাটে দেখুৱাব আশাজনক ফল। বিৰাটৰ পেটৰ যাদুত বুৰ যাবলৈ সদায় সাজু ক্ৰিকেট বিশ্ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।